নমস্কাৰ বন্ধু বান্ধৱীসকল আকৌ স্বাগতম জনাইছোঁ অৰ্জুন ডেক চেনেলটোলৈ বন্ধু বান্ধৱীসকল আজি আমি আলোচনা কৰিম স্বাস্থ্য বিভাগত বিভিন্ন ধৰণৰ পদ খালী হৈছে তো ইয়াতে বহুতকেইটা পদ আছে এতিয়া আপুনি কেনেকৈ এপ্লাই কৰিব আৰু আপোনাৰ এডুকেশ্যন কোৱালিফিকেশ্যন কিমান লাগিব আৰু লাষ্ট ডেট কেতিয়া সম্পূৰ্ণ এই ভিডিঅ'টোত আলোচনা কৰিম বলকচোন ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ আৰু ভিডিঅ'টো নিশ্চয় শেষলৈকে চাই যাব It will appear official notification Health Department Assam তো ইয়াতে আপোনাৰ পদকেইটা আপোনাৰ হৈছে টোটেল পদ আছে 59 আপোনাৰ ৱাৰ্ড বয় আছে আপোনাৰ 11টা ৱাৰ্ড গাৰ্লছ আছে 25টা আৰু নাইট চকীদাৰ ফৰ মেল তো ইয়াতে টোটেল ইয়াতে পোষ্ট আছে আপোনাৰ 23টা মানে 23 আৰু ইয়াতে এডুকেশ্যন কোৱালিফিকেশ্যন বিচাৰিছে মাত্ৰ 8 পাছ বহুত ভালকেইটা পদ আছে যেহেতুকে গভৰ্ণমেণ্ট জব হয় তো মই কৈ দিছোঁ আপোনাৰ পে স্কেল হ'ব আপোনাৰ 12,000 টকাৰ পৰা ষ্টাৰ্টিং হ'ব 30,500 টকালৈকে আৰু গ্ৰেড পে থাকিব আপোনাৰ 3,900 টকা ৱাৰ্ড বয়ৰ কাৰণে পদ আছে আপোনাৰ এছ চিৰ কাৰণে আছে দুটা এছ টি পি মানে প্লেনত আছে আপোনাৰ এটা এছ টি এইচত আছে আপোনাৰ এটা মানে হিল চাইডত আপোনাৰ ওডিসি আৰু এমওবিসি আছে 5টা আৰু ইউআৰত আছে আপোনাৰ দুটা ৱাৰ্ড গাৰ্লছত আপোনাৰ টোটেল পদ আছে 25টা এডুকেশ্যন কোৱালিফিকেশ্যন বিচাৰিছে আপোনাৰ 8 পাছ ক্লাছ 10ত আপোনাৰ পাছ চাৰ্টিফিকেট মানে জমা কৰি এপ্লাই কৰিব পাৰিব চেলাৰী দিব আপোনাৰ 12,000 টকা আৰু 12,000 টকাৰ পৰা ষ্টাৰ্টিং আৰু 30,500 টকালৈকে চলিব আৰু আপোনাৰ গ্ৰেড পে থাকিব 3,900 টকা ইয়াতে পদ আছে যেহেতুকে 25টা এছ চিৰ কাৰণে আছে এটা আপোনাৰ এছ টি প্লেনৰ কাৰণে এটা এছ চি এছৰ কাৰণে এটা অ'বিচি আৰু এমওবিচিৰ কাৰণে 6টা আৰু আপোনাৰ ইউআৰ মানে জেনেৰেল কাষ্টৰ কাৰণে আছে আপোনাৰ 16টা নেক্সট আপোনাৰ নাইট চকীদাৰ পোষ্ট আছে আপোনাৰ 23টা এটা আপোনাৰ গ্ৰেড পে আছে সৰি চেলাৰী হ'ব 12,000 টকাৰ পৰা ষ্টাৰ্টিং আৰু 30,500 টকালৈকে আৰু গ্ৰেড পে থাকিব আপোনাৰ 3,900 টকা এছ চিৰ কাৰণে এটি নীল যদি এছ চি কাষ্টত আছে তেওঁলোকে মানে জেনেৰেল কাষ্টত এপ্লাই কৰক আৰু এছ টি পিত আছে এটা এছ চি এইচত আছে আপোনাৰ দুটা অ'বিচি আৰু এমওবিচিত আছে 8টা আৰু ইউআৰত আছে আপোনাৰ 12টা এইটো আপোনাৰ অনলাইন ষ্টাৰ্ট হৈছিল আপোনাৰ 10 তাৰিখ 10 নৱেম্বৰ 2018 কিন্তু আজি 20 তাৰিখ আজি লাষ্ট ডেট আছিলে কিন্তু নহয় এইটো ভৰাই দিয়া আছে আপোনাৰ এইটো পুৰণা নটিফিকেশ্যন হয় এইটো আপোনাৰ 24 তাৰিখলৈকে লাষ্ট ডেট আছে এতিয়া আপুনি এপ্লাই কেনেকৈ কৰিব ৱেবছাইটটো হৈছে www.dhs.assam.gov.in এইটো হ'ল আৰু আপোনাৰ ডকুমেণ্টছ এতিয়া কোনো ধৰণৰ আবেদন মাচুল নালাগে সম্পূৰ্ণ বিনামূলীয়া এতিয়া আপোনাৰ কি লাগিব পাছ চাৰ্টিফিকেট লাগিব 2 কপি ফটো বৰ্তমান সময়ত আৰু আপোনাৰ বাৰ্থ চাৰ্টিফিকেট যদি আপুনি ফিজিকেল হেণ্ডিকেপ হয় তেনেহ'লে লাগিব পাছ চাৰ্টিফিকেট ক'লেও কাষ্ট চাৰ্টিফিকেট যদি আছে আপোনাৰ কাষ্ট চাৰ্টিফিকেট দি দিব আৰু আপোনাৰ পাৰ্মানেণ্ট এড্ৰেছ আৰু এমপ্লয়মেণ্ট এক্সেঞ্জ কাৰ্ড কাৰণ যিহেতুকে অনলাইন মই চোৱা নাই কিন্তু চাগে প্ৰিণ্ট আউট কৰি দিব মানে স্কেনিং কৰি দিব লাগিব পাৰে নহ'লে আপোনাৰ এমপ্লয়মেণ্ট এক্সেঞ্জ কাৰ্ডৰ ৰেজিষ্ট্ৰেশ্যন কাৰ্ড মানে নাম্বাৰটো দিব লাগিব চাগে এইখিনি আছিল আৰু আপোনাৰ যদি আপুনি এপিডিচিএলত এপ্লাই কৰিছে মানে প্ৰিভিয়াছ ইয়াৰৰ বহুতকেইটা প্ৰশ্ন বনোৱা আছে যদি আপুনি চাব বিচাৰে মই ডিছক্ৰিপশ্যনত দি দিম আৰু এই এডভাৰটাইজমেণ্টৰ মই লিংকটো দি দিম ডিছক্ৰিপশ্যনত তাৰ পৰা ডাউনলোড কৰি চাই ল'ব পাৰিব তো বন্ধু বান্ধৱীসকল আজিলৈকে মানে যদি ভিডিঅ'টো ভাল লাগি থাকে তেনেহ'লে নিশ্চয় লাইক কৰিব আৰু যদিহে শ্বেয়াৰ কৰিব পাৰে আৰু যদি চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই ৰঙা ছাবস্ক্ৰাইব লিখা ঠাইত প্ৰেছ কৰি আৰু ওচৰতে থকা বেল আইকনটো নিশ্চয় প্ৰেছ কৰিব যিকোনো ধৰণৰ গভৰ্ণমেণ্ট চাকৰিৰ আপডেটবোৰ পাই থাকিব আজিলৈকে মানে থেংক ইউ ফৰ ৱাচিং মাই ভিডিঅ' ছাবস্ক্ৰাইব না থেংক ইউ জয় অসম